এইটো ডিক্সনেটৰী এইটো দুইটা যিহেতু ধনী মানুহৰো দুখীয়া গৰীব গৃহহীন ভূমিহীন মানুহ অৰ্থাৎ থলুৱা মানুহ আছিলে ট্ৰাইবেল আছিলে অসমীয়া মানুহ আছিলে এইবিলাকৰ মাজেৰে পাৰ্থক্য অনা চেষ্টা ধনী বা জিঞ্জাৰ হোটেল বা হিমত সিংকাই হওক বা অন্যান্য যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে ডাঙৰ বিজনেছমেন ধনী মানুহ তেওঁলোকে হয়তো খুব ডাঙৰ এটা ৰকম বিজুগ দিয়ে বছৰে আগতে আমি যেতিয়া বিজুগ কৈছিলোঁ 1000 টকা দিব লাগে খুব নাক কুচাইছিলে এইবিলাক মানুহে দেই ধনী মানুহবিলাকে আজি কোটি টকা দিয়ে তাৰমানে যোনে টকা দিয়ে এইবিলাক বাচি গ'ল জিঞ্জ হোটেল তাত বাচিব কোনো দৰকাৰ নাই যদি জিতুমণি কলিতা নিচিনা এটা পোৱালি আজি USTMA এডপ্ট কৰিব লগা হৈছে ঘৰ দিব লগা হৈছে চৰকাৰে কি চাই আছে এইবিলাক চৰকাৰ কিয় দায়িত্ব নাই নেকি নাগৰিক নহয় নেকি Article 21 ভাৰতৰ সংবিধানত 21 ধাৰাত কৈছে চেল্টাৰ ফুড এডুকেশ্যন হেল্থ এইবিলাক ফাণ্ডামেণ্টেল ৰাইট হয় বেচিক ৰাইট হয় যোনটো মূল অধিকাৰ কিন্তু এইবিলাক নোচোৱাকে ভাঙি দিলে আৰু বৰ দুখ লগা এদিন মই টিভি চাইছোঁ টিভি আৰু ছ'চিয়েল মিডিয়া ভাইৰেল হৈছে চকুবোৰ পানী ওলাইছে যেতিয়া কণমানি গৈ কৈ আছে অফিচাৰক হয়তো চৰকাৰ অফিচাৰ আছিলে যে অংকল 10 মিনিট সময় দিব দে আমি বস্তুটো ওলাই লওঁ অফিচাৰ কৈ আছোঁ হ'ব ওলাই লোৱা গতিকে এইবিলাক অতি মৰ্মান্তিক আৰু যাহাতক জানো হিমন্ত বিশ্ব শৰ্মাই ইলেকশ্যন আগত গিৰিয়া কাপোৰ বান্ধি মূৰত কৈছিলে প্ৰত্যেক যাৰ হাতত যাৰ দখলত চৰকাৰী মাটি আছে চৰকাৰী আবণ্টন দিবই পট্টা দিবই দিব দিব লাগে নালে বুলি কৈ ৰাইজে চিঞৰিছিলে মহিলাবিলাক চিঞৰিছিলে দিব লাগে দিম প্ৰত্যেকক দিম আজি বহুত হাজাৰ হাজাৰ মই গৃহহীন হৈ গ'ল আৰু য'ত ফৰেষ্ট আছে য'ত বনভূমি আছে বনাঞ্চল তাৰপিছত কৰা আমি চবেই ছাপোৰ্ট কৰোঁ মই খুব ভাল ছাপোৰ্ট কৰোঁ বনাঞ্চল আমি প্ৰটেক্ট কৰিব লাগে বচাব লাগে যাতে আমি বাচিব পাৰোঁ বা আমাৰ প্ৰজন্ম বাচিব পাৰে কিন্তু শিলচাকো যদি এটা লিমিট লৈ আগত কৈ দিলে আপোনালোকে বেলেগ মাটি দিয়া হ'ব ওচৰতে আমি বহাম বা বহাই দিয়াৰ ব্যৱস্থা কৰিছোঁ আপোনালোকে এৰি দিয়ক এৰি দিলোঁ হয় যেনেকুৱা বুলডোজাৰ চলাইছে কণমানি ল'ৰা ছোৱালীৰ স্কুলীয়া ল'ৰা ছোৱালীৰ কিতাপ পত্ৰ খাতা পত্ৰ কলম কাগজ একো নোহোৱা হৈ গ'ল চব উৰি গ'ল বতাহত মাটিত মিলি গ'ল পৰীক্ষাৰ সময়ে ঠাণ্ডাৰ দিন ক'ত পঢ়াখন কৰিব কি কৰিব ৰাস্তাত বহি পৰি আছে ল'ৰা ছোৱালীবিলাকে অতি দুখ লগা কথা এইটো ভাৰতৰ ইতিহাসক এনেকুৱা নহওক চাওক এইটো মই যিমান যোৰ জানো এইটো টাউনৰ মাটি যিমান হ'ল শিলখাকো হওক বা অন্যান্য হওক ওচৰে যেতিয়া বনাঞ্চলত থাকে নদী এখন তেতিয়া এইটো ফৰেষ্টাৰ বন বিভাগৰ দায়িত্ব হয় আৰু বন বিভাগে উচ্চেদ কৰিবই কিন্তু যেতিয়া টাউনত সোমাই যায় বা ৰেভিনিউ লেণ্ডত সোমাই যায় তেতিয়া DC-ৰ দায়িত্ব থাকে উপায়ুক্তৰ দায়িত্ব থাকে ৰেভিনিউ ডিপাৰ্টমেণ্টৰ দায়িত্ব থাকে বন বিভাগৰ দায়িত্ব নাথাকে গতিকে তেওঁলোকে আগতে নটিচ দিব পাৰে কি আইনত আছে ধাৰা 18-ত আছে 18-ত আছে যে নটিচ দিব লাগে 15 দিনেই হওক 7 দিনেই হওক নটিচ দিব লাগে তেওঁলোকে চিফ্ট কৰা নহ'লে উচ্চেদ কৰা হ'ব নহ'লে একচুৱেলি আপুনি যে সুপ্ৰিম কোৰ্টৰ আইন আমাৰ গুৱাহাটী হাইকোৰ্টৰ আইন যিবিলাক ডিচিশ্যন আছে নিৰ্ণয় আছে 1985-ত বম্বেত যিবিলাক দোকান খুলিছিলে পেভমেণ্টত ৰাস্তাৰ কাষে কাষে তেতিয়া বম্বে মিউনিচিপেল কৰ্পৰেশ্যন উচ্ছেদ কৰিবলৈ এটা নিৰ্ণয় ল'লে তেতিয়া সুপ্ৰিম কৈছিল নাই তেওঁলোকে সংস্থাপন দিয়া তাৰপৰা যুদ্ধ কৰিব যাব যাব ক'ত তেওঁলোকে ভাৰতৰ নাগৰিক হয়তো বিদেশী নহয় আৰু বিদেশী হয় উঠাই দিয়ে বাংলাদেশ পঠাই দিয়া এইবিলাক কথা ইভেন বিদেশীও এনি চিটিজেন অফ ইণ্ডিয়া বুলি কৈছে Article 21 কোনো যিকোনো নাগৰিকে নহয় যাৰ নাগৰিকতা নাই তেওঁলোকেও প্ৰটেকশ্যন পায় গতিকে আগতে নটিচ টটিচ দিব লাগে বুজাব লাগে আৰু বহুত মানুহ আগতে যদি বুজাই দিলোঁ হয় 2 মাহ 3 মাহ 4 মাহ 6 মাহ টাইম দিলে হয় মানুহ নিজে চিফ্ট কৰিলোঁ হয় কিবা ব্যৱস্থা কৰিলোঁ হয় বা ভাড়া ঘৰত গ'লে হয় যাৰ যি সামৰ্থ্য আছে সেই হিচাপে কাম কৰিলোঁ হয় অন্ততে বয়সীয়াল মানুহবিলাক বুঢ়া বুঢ়ী এইবিলাক মানুহবিলাক যে বেমাৰ আছে কণমানি ল'ৰা ছোৱালীবিলাক স্কুলীয়া ল'ৰা ছোৱালীবিলাক এই বিপদ
নিজের দেশত নিজের মাটি এইটা নহলে হয়। ইমিডিয়েটলি সরকারে হয়তো যিকোনো প্রকারে ঘর দিয়ক, PMAY প্রধানমন্ত্রী আবাস যোজনার অন্তর্গত দিয়ক, যোক সংস্থাপন দিয়ক, সংস্থাপন দিয়ক, লাইট পানির ব্যবস্থা করক, বিজলি বাতির পানির ব্যবস্থা করক, যাতে তো সুখে থাকি পারে। আর যে অনাথ নাথ লড়ি অনাথ বনাব না লাগে, যে জিতুমণিক বনালে, গতি এইবিল কথা ভাবি লাগবে সরকার। সরকারের দায়িত্ব আছে, এই ইন্ডিয়া হল, এই আফগানিস্তান নহয়, এই পাকিস্তানও নহয়, এই কি আপনার আফ্রিকান কান্ট্রিও নহয়, নাইজেরিয়াও নহয়, এই ওয়েলফেয়ার স্টেট। হ্যাঁ, সহানুভূতিরে কাম করবেন লাগে, এইখানে মোট পরামর্শ সরকারক।